আজি হৈছে শনিবাৰ আৰু এতিয়া বাজিছে আবেলি 5:46 আৰু আমি আহিছোঁ ফুৰিবলৈ। আৰু আজি মোৰ টিউচন নাই বিশেষকৈ, সেইকাৰণে ইহঁতক কেইজনীকো লৈ আহিছোঁ। হা দেহি তিনিটা দলি লোৱা। হা তিনিজনী তিনিটা দলি লোৱা, কাৰ দলিটো একদম বেছি আগলৈ যায় চাওঁ বাৰু। মাৰা এজনীকে মাৰা মাৰা। তোমাৰ সিমান পালেগে। পিঞ্চি মাৰা মা। এই বেছি দূৰ নগ'লেগে নহয়। ধি মাৰে আগলৈ নাযাবি। হ'ব দিয়া, হ'ব নামি আহা নামি আহা নামি আহা। নামা না নালাগে বহিবলৈ। নামা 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 গাড়ীছে গাড়ীছে ৰৈ দে ৰৈ দে ৰৈ দে। এইখন একদম স্পীডত আহিছে, পুৰা ৰাউৰা আহিছে এখন গাড়ী। ফুৰিবলৈ আহি কেনেকুৱা লাগিছে ক এতিয়া? টিকা গৰম হৈ গৈছে। তাৰমানে পুলটো গৰম, পুৰা ৰ'দ পৰি আছিলে যে, জেগাডোখৰ ঠাণ্ডা কিন্তু পুলটো পুৰা গৰম হয় দেহি। কেইজনী আমাৰ বাইদেউ তিনিজনী ফুৰিবলৈ আহিছে দেখিছেনে? এইয়া এইয়া ফুৰিবলৈ আহিছে দেই। ক'ত যা ক'ত যা তহঁতি ক'ত যা? অ' দেহি আমাৰ নতুন বাইকখন এইডোখৰ পৰা দেখুৱাই দিয়া। ফোনটো সি দেউতাক মাতি দি আছিল। বতাহতে একদম জকাই বাঢ়িছে চোৱা। মাছ পালা নাই সুধিবা দেই। এইখিনি চোৱা জকাই বাই আহিছে। তিনিজনী ওচৰলৈ পাবহি নহয় তেতিয়া সুধিবা দেই। সোধা আকৌ বতাহত মাছ পালা নে? আৰু মোৰ বেগত দেখিছেনে আপোনালোকে? সেয়া খুৰীহঁত ফুৰিবলৈ আহিছে। কোন কোন আহে ৰাস্তাটোত মই অলপ দেখুৱাওঁ আপোনালোকক। কি ধুনীয়া পৰিৱেশ এইটো এটা, পুৰা মানুহ ফুৰিবলৈ আহে এইফালে। এইয়া আহি আছে দেই। ধনদা ফুৰিবলৈ আহিছে নে? এইয়া ধনদাই পেট কমাবলৈ আহিছে। সেইডাল পেটডাল বাঢ়িছে নহয় তই যা। ইয়াক কোনে ইয়াক খুৰীহঁত আহিছে ফুৰিবলৈ ন? ফুৰিবলৈ আহিলে নি? যাওক। সি চৰাইজনী গৈছে চাগে, ডাঙৰ চৰাইজনী। এই কথা ক'ত যা ফুৰিবলৈ যা নি? এয়া ইহঁত তিনিটা আহিছে দেই কোটাত। কোটাই কোটাই মানুহ। আৰু এটা ধুনীয়া পৰিৱেশ, আৰু দুই কাষে দেখিছেনে আপোনালোকে পথাৰ। তাৰপিছতে আৰু এয়া বৌ আহিলে ফুৰিবলৈ। বৌহঁতৰ এয়া সৰু পুতেকে ধুনীয়াকৈ এইটো ঘৰ বনাইছে, ইয়াত থাকিবলৈ আহিছে। বৌ কেতিয়া আহিলে ইয়ালৈ? এমাহমান হ'ল ন? আৰু এইটো দেখিছে ধুনীয়া পৰিৱেশ, আৰু আমাৰ ইহঁতকেইজনীয়ে পুৰা খেলি আছে। আৰু মই ভিডিঅ'টো ইমানতে সামৰিছোঁ। ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।